সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকৰ বয়স যদি ওঠৰ বছৰ তেনেহ'লে আপোনালোকৰটো চাগে নিশ্চয় ভোটাৰ কাৰ্ড আছে তো ভোটাৰ কাৰ্ডৰ ওপৰত ওলাইছে এটা নতুনকৈ নিয়ম এই জুলাই মাহৰে পৰা বহুত নিয়ম সলনি হৈছে আপোনালোকৰ বাবে মই ইয়াৰ ওপৰত অলৰেডি খবৰ কেইবাটাও বনালোঁ যে এই মাহত কি কি নিয়ম নতুনকৈ সলনি হৈছে তো এতিয়া আপোনালোকৰ বাবে এটা নতুনকৈ খবৰ ওলাইছে আপোনালোকৰ যদি ভোটাৰ কাৰ্ড আছে তেনেহ'লে আপোনালোকে সোনকালে কৰিব লাগিব এই প্ৰয়োজনীয় কামটো যদি নকৰে তেনেহ'লে বিপদত পৰিব ভাই আৰু ভোটাৰ কাৰ্ডটো আজিকালি নোহোৱা মানে কি আৰু এখন হাত নোহোৱাৰ নিচিনা কাৰণ ভোটাৰ কাৰ্ডটোৰে পৰা আপুনি প্ৰমাণ হয় যে আপুনি এজন দেশৰ নাগৰিক আৰু ভোটাৰ কাৰ্ড যদি নাই তেনেহ'লে ভাই টাটা বাই বাই তো সেইকাৰণে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব ভোটাৰ কাৰ্ডৰ লগত জড়িত নতুনকৈ ওলোৱা নতুন নিয়মটোতো কি মই আজি ইয়াৰ বিষয়তে ক'ম গতিকে মই শ্ৰীপাণজিত গগৈ আপোনালোকে চাই আছে আপোনাৰ নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই ভাই লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ খবৰবিলাক চাই থাকিবৰ কাৰণে আৰু আজিৰ অডিঅ' কোৱালিটি অকণমান আপোনালোকে বেয়া পাইছে নেকি বাৰু কমেণ্ট এটা কৰি জনাবচোন আজি কিয়নো ইমানেই গৰম মানে গৰমৰ কাৰণে ফেনখন চলাই ল'ব লগা হৈছে নহ'লে কি হয় ভিডিঅ' বনাব নোৱাৰোঁ পূৰা ঘামি জামি অৱস্থা নাই তথাপি এতিয়াও মানে পূৰা ঘামি জামি অৱস্থা নাই কেইবাটাও লাইট যিহেতু লাগি থাকে বিৰাট গৰম উঠে তো সেইকাৰণে ছাউণ্ড কোৱালিটি কেনেকুৱা পাইছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা আপোনালোকলৈ ন'টিছ জাৰি কৰিছে যদিহে আপোনালোকৰ আধাৰ কাৰ্ড আছে তেনেহ'লে আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ড লিংক কৰিব লাগিব এতিয়া পাম মজাটো আৰু কিমান কি লিংক কৰিব নালাগে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰি গৈছোঁহে তাৰপিছত ৰেচন কাৰ্ড আধাৰ কাৰ্ড লিংক কৰি গৈছোঁহে এইবাৰ ভোটাৰ কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক কৰিব লাগিব এইটো বাৰু আমাৰ সুবিধাৰ কাৰণেই কৰিছে তথাপিও ইমানবোৰ লিংক কৰিবলৈ কৈছে মানে মাথাটো গৰম হৈ যায় তো আধাৰ কাৰ্ড আৰু আপোনালোকে ভোটাৰ কাৰ্ড কেনেকৈ লিংক কৰিব চিন্তা কৰিব নালাগে আপোনালোকৰ মোবাইলটো ইউজ কৰিয়ে আপোনালোকে আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ড লিংক কৰিবলৈ পাৰিব আৰু যদি লিংক নকৰে তেনেহ'লে ভাই প্ৰব প্ৰব্লেমত পৰিব এতিয়া যেনেকৈ নেকি আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংক কৰিবৰ কাৰণে পইচাৰ প্ৰয়োজন হয় যদি পইচা নিদিয়ে তেনেহ'লে আপোনালোকে আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংক কৰিব নোৱাৰে ঠিক তেনেকুৱা পৰিস্থিতি হয়তো হ'বগৈ পাৰে বৰ্তমান ফ্ৰীকৈ লিংক হৈ আছে আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ড কিন্তু হয়তো চৰকাৰৰ কিবা খং উঠিব মানুহে যেতিয়া নেকি লিংক নকৰিব তেতিয়া হয়তো পইচা লৈও লিংক কৰিবলৈ পাৰে গতিকে তাৰ কোনো ঠিক নাই তো সেইকাৰণে আপোনালোকে পৰাপক্ষত সোনকালেই লিংক কৰি ল'ব লিংক কেনেকৈ কৰিব সেইটো এটা মহাপ্ৰব্লেম ত' লিংক কৰিবৰ কাৰণে স্ক্ৰীণত আপোনালোকক মই এটা প্ৰচেছ দি দিছোঁ সেই প্ৰচেছত গৈ আপোনালোকে লিংক কৰিব পাৰিব তো প্ৰচেছটো আপোনালোকে ভালদৰে জানি ল'ব ত' তাৰপাছত কথা আহিলে যে কিয় আপোনালোকক ভোটাৰ কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিবলৈ কৈছে সেইটোতো জানি লোৱাটো প্ৰয়োজন যদিহে সেইটোকেই নাজানে এনেই বোলে লিংক কৰি দিলে তো আপোনালোকে লিংক কৰিব নালাগিছিলে তেনেহ'লেতো আপোনালোকৰ প্ৰব্লেমত হ'ব তো লিংক কৰিবলৈ কিয় কৈছে আমাৰ যিমানবিলাক ডকুমেণ্ট আছে সকলোবিলাক ডকুমেণ্ট আমাৰ চৰকাৰে আধাৰ কাৰ্ডৰ লগত লিংক কৰি এটা জেগাত ষ্ট'ৰ কৰিব বিচাৰিছে যাতে আপোনালোকৰ যদি কিবা ইনফৰ্মেশ্যন উলিয়াবলৈ হয় চৰকাৰৰ মানুহে তেনেহ'লে যাতে আপোনালোকৰ আধাৰ নম্বৰটোৰ জৰিয়তেই আপোনালোকৰ সমস্ত ইনফৰ্মেশ্যন উলিয়াব পাৰে সেইকাৰণেই এই ছিষ্টেমবিলাক লগাইছে এতিয়া আপোনালোকে হয়তো জানে যে আজিকালি আপোনালোকে ক'ৰবাত পইচা উলিয়াবলৈ যদি যায় তেনেহ'লে বেংকৰ একাউণ্টটোও নিব নালাগে আধাৰ কাৰ্ডটো লৈ গ'ল লৈ যোৱাৰ পিছত ফিংগাৰ প্ৰিণ্ট দিলে অট'মেটিকেলি পইচা ওলাই আহে আপোনালোকৰ একাউণ্টৰ পৰা গতিকে কিমান সু আপোনালোকৰ এটা সুবিধাও হৈছে এটা অসুবিধাও হৈছে বুলি ক'ব পাৰি কিন্তু কি হয় মানে কিছুমান সুবিধা হ'ব আপোনালোকৰ ভৱিষ্যতলৈ গৈ আপোনালোকে প্ৰত্যেকখন ডকুমেণ্ট আৰু ষ্ট'ৰ কৰি ৰাখিব নালাগে নিজাববীয়াকৈ তো আপোনালোকৰ কিবা যদি কেতিয়াবা কোনোবা এখন কাগজ হেৰাই যায় তেনেহ'লে ন' প্ৰব্লেম কোনো চিন্তা নাই আধাৰ কাৰ্ডটো থাকিলেই হ'ব আপোনালোকে ডকুমেণ্টটো উলিয়াই ল'ব পাৰিব বিণ্ডাছ মানে সেইটো এটা ডিজিটেলী ষ্ট'ৰ কৰিব আধাৰ কাৰ্ডৰ লগত আপোনালোকৰ যিকোনো ধৰণৰ ডকুমেণ্টবিলাক তো সেইকাৰণে আপোনালোকক এই খবৰটো জনালোঁ তো আপোনালোকে এই খবৰটোৰ বিষয়ে আপোনালোকে আগতীয়াকৈ বাৰু জানিছিলে নে নাই জনা কমেণ্ট এটা কৰি জনাব যদি নাই জনা তেনেহ'লে লাইক এটা কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব তো আজিৰ ভিডিঅ'ত ইমানেই পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাইজলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম